প্ৰধানমন্ত্ৰীয়ে যি বিয়োগ ঘটিছে আপুনি খবৰো লৈছিল, সজাগত অৱস্থাত কি ক'ব এই মুহূৰ্তত? মই ঠিক 1 বজাৰ আগত মই গৈছিলোঁ, খবৰ লৈছিলোঁ আৰু বহুতো লোকে খবৰ লৈ আছিলে। তেখেতৰ বিয়োগত সমগ্ৰ দেশৰ বিস্তৰ ক্ষতিসাধন হৈছে। তেখেত এজন ৰাজনীতিবিদ নাছিল, সকলো ৰাজনৈতিক দলে ভাল পোৱা, জনসাধাৰণে ভাল পোৱা এজন ব্যক্তি আছিল আৰু অসমৰ ক্ষেত্ৰত তেওঁ সদায় এক সুকীয়া অনুভৱ তেওঁ বহন কৰি গৈছিল। ইমাৰজেঞ্চিৰ পিছত যেতিয়া জনতা গভৰ্ণমেণ্ট হ'ল, যেতিয়া তেওঁ বৈদেশিক পৰিক্ৰমা মন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিছিল, সেইটো সময়ত মই তেওঁক লগ পাইছিলোঁ আৰু তাৰপিছত অসম আন্দোলনত তেখেতক ঘনিষ্ঠভাৱে লগ পাইছিলোঁ। তেখেতে অসম আন্দোলনত যোগদান কৰিছিল, আন্দোলনক সমৰ্থন কৰিছিল আৰু কাৰাগাৰো গৈছিলে। আৰু তাৰ লগে লগেই যেতিয়া আমাৰ প্ৰতিটো কথাতেই তেখেতে সমৰ্থন আগবঢ়াই যোৱাৰ উপৰিও ন্যায়সংগত দাবীবিলাকত, তেখেতে যেতিয়া প্ৰধানমন্ত্ৰী হ'ল আৰু তেতিয়া মই মুখ্যমন্ত্ৰী হিচাপে ইয়াত আছিলোঁ আৰু তেতিয়া আৰু বেছি ঘনিষ্ঠভাৱে ঘৰুৱাভাৱে তেখেতক লগ পোৱাৰ মোৰ সুযোগ ঘটিছিলে আৰু আজি যি ফ'ৰ লেনৰ কাম চলি আছে, এই ফ'ৰ লেনৰ কামৰ প্ৰতিও তেওঁ সমৰ্থন আগবঢ়াইছিল। কাৰণ কলিকতালৈকে আছিল, অসমলৈ বা উত্তৰ পূৰ্বাঞ্চললৈ সম্প্ৰসাৰণ কৰাত আমি আটাইকেইজন সেই সময়ৰ চিফ মিনিষ্টাৰ তেওঁক যেতিয়া লগ পাইছিলোঁ, তেওঁ একে মুখৰে ইয়াত অনুমোদন জনাইছিল। তাৰোপৰিও দেশখনৰ এটমিক এনাৰ্জিৰ ক্ষেত্ৰত, আন আন ক্ষেত্ৰত তেখেতে এক বলিষ্ঠ পদক্ষেপ হাতত লৈছিল আৰু চুবুৰীয়া ৰাষ্ট্ৰবিলাকৰ লগত কূটনৈতিক সম্পৰ্ক স্থাপন কৰাত তেওঁ সফল হৈছিল, যে পাকিস্তানৰ লগতো আমাৰ বৰি ৰাষ্ট্ৰ এখনৰ লগত তেওঁ বন্ধুত্বৰ দুৱাৰ খুলিছিল, আজি যিটো এতিয়াও চলি আছে। আৰু মই ভাবোঁ যে তেখেতৰ ৰাজনীতি ব্যক্তি হ'লেও ৰাজনীতিৰ ঊৰ্ধত থকা এগৰাকী ব্যক্তি, সকলোৱে সমানেই ভাল পোৱা এজন ব্যক্তি আৰু তেওঁৰ মৃত্যুত আমাৰ দেশে এজন সুযোগ্য সন্তান হেৰুৱালে, এগৰাকী ৰত্ন হেৰুৱালে। গতিকে আমি তেখেতৰ মৃত্যুত গভীৰ শোক প্ৰকাশ কৰিছোঁ আৰু শোকসন্তপ্ত তেওঁৰ যিসকল অসমৰ প্ৰতি মনোভাৱ কেনেকুৱা? তেওঁৰ মনোভাৱ সদায় অসমৰ প্ৰতি পজিটিভ আছিলে বা যোগাত্মক দিশ আছিলে আৰু অসমৰ উন্নতি হোৱাটো তেওঁ ওতঃপ্ৰোতভাৱে কামনা কৰিছে। আজি আমি যিটো এয়াৰপৰ্টত আমি কথা পাতিছোঁ, এইটো বৰজাৰ এয়াৰপৰ্টক অসমৰ প্ৰথমজন মুখ্যমন্ত্ৰী বা প্ৰাইম মিনিষ্টাৰ গোপীনাথ বৰদলৈৰ নামত ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট হিচাপে ঘোষণা কৰাত তেখেতে সন্মতি দিছিল আৰু তেখেতে লগে লগে আগভাগ লৈ ইয়াক সম্পন্ন কৰিছিল। এনেকুৱা বহু কথা আছে, সৰু সুৰা কথা, সেইবিলাক মই এতিয়া ক'বলৈ নাযাওঁ। তেওঁ অসমৰ প্ৰতি সদায় এটা সদ্ভাৱ পুহি ৰাখিছিল আৰু তাক যেতিয়া প্ৰধানমন্ত্ৰী হৈ আছিলে তেওঁ তাক বাস্তৱত ৰূপায়ণ কৰিবৰ কাৰণে চেষ্টা কৰিছিল আৰু আমি তেওঁৰ মৃত্যুত এজন আমাৰ সুহৃদ হেৰুৱাইছোঁ বুলি আমি অনুভৱ কৰিছোঁ।